কি খবৰ? ভালনে সকলোৰে? আজি বহুত দিনৰ মূৰত ভাত খাম। আৰু তাতে কি কৰিলোঁ জানে নাই, ঘৰৰ জিকা আছিলে, ঘৰৰ উৰহি ক'ত গ'ল, উৰহি। তাৰপিছত দালি দি পেলাই কি হয় জানেনে, ইমান দিন ভাত খোৱা নাই নহয়, তাৰপিছত ভাত খোৱা নাই কাৰণে কি হ'ল, আপোনাৰ এতিয়া খাবলৈ কি মন যায় জানে নাই, টেঙা দালি, আলুগুটি পিটিকা আৰু ভাত, লগত মোৰ ভোট জলকীয়া। আজি কি কৰিলোঁ, সেই ভোট জলকীয়া নেমু চেপি লৈ পেলাই তাতে কাটি ল'লোঁ, এৰিছে নাই, তাৰপিছত এনেকৈ একদম পূৰা এৰিছে নাই, ক'ত গ'ল মোৰ হেৰিখিনি, এয়া এনেকৈ সানি লওক। কি কমা আৰু, তাৰপিছত আলুগুটি পিটিকা। আপোনালোকৰ কেনেকুৱা হয় নাই বাৰু, বহুদিন বোলে আপোনালোকে ফুৰিবলৈ গৈছে, বাহিৰৰ খানা খাই খাই ব'ৰ হৈছে, খাবলৈ কি মন যাব, তাকে নেমু টেঙা দিয়া দালিকণ আলু পিটিকা খাবলৈ মন যায় নাই বাৰু। মোৰ হ'লে কিন্তু আৰু নেমু টেঙা দিয়া দালিকণ আৰু খাব, অকণমান পিঁয়াজ লওক আৰু, ভাষা নাই আৰু, বুজিছেনে, উৰহি আছে আমাৰ, ইমান উৰহি হৈছে, চিঙিহে তাত পাইছোঁ, সেই নেমুটো এনেকৈ এনেকৈ লৈ ল'ব। মই আকৌ কি কৰোঁ, এই আলু পিটিকাটোতো মই অকণমান হেৰি দি লওঁ, নেমু চেপি, যিসকলে খোৱা ভিডিঅ' চাই বেয়া পায় স্কিপ কৰিব আৰু গেলা গেলা কমেণ্ট দি থৈ নাযাব কিন্তু দেই। চন্দন দাই দিয়া নেমুকণ এৰিব নোৱাৰি আৰু, মানে ভাষা নাই। চেৱনীয়ালী মা মানে এওঁৰ মা, মই চেৱনীয়ালী মা বুলি কওঁ কাৰণ আমাৰ মা নোৱালী মা, চেৱনীয়ালী মায়ে এনেকৈ জিকা দিলে দালিত, বৰ ভাল পায়, এনেকৈ হেৰি কৰি ল'ব, নেমু টেঙাত অকণ ভোট জলকীয়া কাটি ল'ব, কৈছোঁ নহয় মাৰাত্ম, লোভ লগালোঁ, ঘৰৰ পাচলি দি পেলাই নেমু টেঙা দালি অকণ বনাওকগৈ, আলুগুটি পিটিকক আৰু খাওকগৈ, হোষ্টেলত থকা ল'ৰা ছোৱালীও খাওক, মেছত থকা ল'ৰা ছোৱালীও খাওক, ঘৰত থকা ল'ৰা ছোৱালীও খাওক, বাৰু গৈ লৈ পেলাই খাওকগৈ আৰু মনৰ কথাবোৰ লিখি থৈ যাব। মই আনন্দ লওঁ কাৰণ মই এইকেইদিনমান ভাত খোৱাৰ পিছতে আকৌ 4 মাহমান নেখাওঁ, সেইকাৰণে মই এনজয় কৰোঁ আৰু দেই।